পুনৰ অসম কন্যাৰ সাফল্য। বহিৰাজ্যৰ প্ৰতিযোগিতাত জিলিকিল অসম কন্যা। উত্তৰ প্ৰদেশৰ সৌন্দৰ্য প্ৰতিযোগিতাত অসমৰ জীয়ৰীৰ সাফল্য। অসমৰ বোকাখাটৰ বাসিন্দা মৌচুমী বৰা। উত্তৰ প্ৰদেশৰ মিৰতত শিক্ষয়িত্ৰী হিচাপে কৰ্মৰত মৌচুমী বৰা। উত্তৰ প্ৰদেশত অনুষ্ঠিত কৰা এটা সৌন্দৰ্য প্ৰতিযোগিতাত অংশ লৈ দ্বিতীয় শ্ৰেষ্ঠ প্ৰতিযোগীৰ খিতাপ আজুৰিলে মৌচুমী বৰাই। উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত আয়োজন কৰা হৈছিল মিছ এণ্ড মিছেছ উত্তৰ প্ৰদেশ কুইন অফ এক্সেলেঞ্চ শীৰ্ষক প্ৰতিযোগিতা। এই প্ৰতিযোগিতাতে দ্বিতীয় স্থান অধিকাৰ কৰি ৰাণাৰ্ছ আপৰ খিতাপ অৰ্জন কৰে অসমৰ মৌচুমী বৰাই। এই খবৰে আনন্দিত কৰি তুলিছে মৌচুমীৰ পৰিয়ালৰ লগতে বোকাখাটবাসীক। উল্লেখযোগ্য যে অসমৰ বোকাখাটৰ মৌচুমী বৰা মিৰতৰ আৰ্মি পাব্লিক স্কুলত কৰ্মৰত। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।